সকল আপোনালোক সকলোকে আমার চ্যানেললৈ পুনৰবাৰ স্বাগতম জনাইছো। আৰু আজিৰ ভিডিঅটোত আমি আসাম ডাইৰেক্ট ৰিক্রুইটমেণ্টৰ মক টেষ্ট নাম্বাৰ 2 ডিসকাস কৰিম। ইয়াৰ আগতে মই মক টেষ্টৰ প্ৰথম ভিডিঅটো আপলোড কৰিছো আৰু তাতো 20টা প্ৰশ্নই আছে। যদি আপোনালোকে আগৰ ভিডিঅটো চোৱা নাই তেন্তে সেইটো চাব পাৰিব, ডেসক্রিপশনতে ইয়াৰ লিংক পাব। ঠিক আছে, আজিও আমি 20টা প্ৰশ্নৰ সৈতে মক টেষ্ট আৰম্ভ কৰিব গৈছো আৰু প্ৰত্যেকটো প্ৰশ্নৰ বিপৰীতে আছে এক নম্বৰকৈ। আজিৰ প্ৰথম প্ৰশ্নটো হৈছে, কোন বছৰত অসমত ৰাষ্ট্ৰীয় ক্ৰীড়া অনুষ্ঠিত হৈছিল? ইন হুইচ ইয়েৰ নেশ্যনেল গেমছ ৱাজ হেল্ড ইন আসাম? ঠিক আছে, ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি, 2007 চনত। 2007 চনত অসমত প্ৰথমবাৰৰ বাবে নেশ্যনেল গেম হৈছিল। ঠিক আছে, এতিয়া দ্বিতীয় প্ৰশ্নলৈ। দ্য গুৱাহাটী টি অক্সন চেণ্টাৰ ৱাজ এষ্টাব্লিছ ইন দ্য ইয়েৰ? গুৱাহাটীত চাহ নিলাম কেন্দ্ৰ কেতিয়া স্থাপন কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ, 1970 চনত। এতিয়া তৃতীয় প্ৰশ্নলৈ। হুইচ টাউন ইজ অলছ' নৌন এজ দ্য মানচেষ্টাৰ অফ আসাম? এইটো প্ৰশ্ন মই আগতে বহুবাৰ ডিছকাছ কৰিছোঁ চেনেলটোত, যিহেতু এইটো খুব এটা ইম্পৰ্টেণ্ট প্ৰশ্ন হয় আৰু এইটো যিহেতু এটা মক টেষ্ট, আপোনালোকে আগতে যিখিনি পঢ়িলে তাক লৈ নিজকে চেক কৰি চাওক আৰু কিমান নম্বৰ পায় আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, শুৱালকুছি। ঠিক আছে, শিলভদ্ৰ ৱাজ দ্য পেন নেম অফ হুইচ ফেমাছ আসামিজ ৰাইটাৰ? শিলভদ্ৰ কোনজন প্ৰখ্যাত অসমীয়া সাহিত্যিকৰ ছদ্মনাম? অসমীয়া সাহিত্যিকসকলৰ বহুতো ছদ্মনাম আছে, যেনেদৰে যদি আমি চাওঁ লক্ষ্মীনাথ বেজবৰুৱাৰ ছদ্মনাম আছিল এখুত ককাইদেউ, ঠিক একেদৰে ইয়াত আমাক সুধিছে শিলভদ্ৰৰ ছদ্মনাম, গতিকে ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি, ৰেৱতী মোহন দত্ত চৌধুৰী। ঠিক আছে, এতিয়া আহোঁ 5 নম্বৰ প্ৰশ্নলৈ। নামঘোষা ৱাজ ৰিটেন বাই? নামঘোষা কোনে ৰচনা কৰিছিল? খুব ইজি কুৱেশ্যন হয় যদিও কেতিয়াবা কিন্তু এক্সামত পাজল লগা দেখা যায় নামঘোষা আৰু কীৰ্তনৰ ক্ষেত্ৰত। তো নামঘোষা ৰচনা কৰিছিলে মাধৱদেৱে আৰু কীৰ্তন ৰচনা কৰিছিলে শংকৰদেৱে। ঠিক আছে, আপোনালোকে মনত ৰাখি থ'ব কাৰণ কেতিয়াবা কনফিউজ লগা দেখা যায়। হাউ মাছ পাৰ্চেণ্ট অফ দ্য ইণ্ডিয়ান লেণ্ডমাৰ্কছ ইজ কভাৰ্ড বাই দ্য ষ্টেট অফ আসাম? ভাৰতীয় ভূমিৰ কিমান শতাংশ অসম ৰাজ্যই সামৰি লৈছে? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, 2.39% বা 2.39%। হুইচ লেংগুৱেজ ৱাজ ইউজড বাই শংকৰদেৱ টু ৰিটেন বৰগীতছ? শংকৰদেৱে বৰগীত লিখিবলৈ কোনটো ভাষা ব্যৱহাৰ কৰিছিল? অসমীয়া ব্যৱহাৰ কৰিছিল, সংস্কৃত, বাংলা নে ব্ৰজাৱলী? ঠিক আছে, ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি, ব্ৰজাৱলী ভাষা ব্যৱহাৰ কৰিছিল শংকৰদেৱে। 2011 চনৰ লোকপিয়ল অনুসৰি অসমৰ সাক্ষৰতাৰ হাৰ কিমান? অসমৰ লিটাৰেচি ৰেটৰ কথা সুধিছে ইয়াত আমাক, আৰু 2011 চনৰ চেঞ্চাছৰ মতে। ঠিক আছে, শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, 72.19%। হুৱেন দ্য আপৰাইজিং অফ পথুৰাঘাট টুক প্লেছ? পথুৰাঘাটৰ বিদ্ৰোহ কেতিয়া হৈছিল? ঠিক আছে, আৰু শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি, 1894। লগতে আপোনালোকে যোনটো আমাৰ ফুলগুৰিৰ যোনটো প্ৰিজন আপৰাইজিং হৈছিলে সেই কথা মনত ৰাখিব, আৰু সেইটো হৈছিল 1861 চনত। ঠিক আছে, ইয়াত আমাক সুধিছে, চৰি ফুলগুৰি নহয়, ঠিক আছে ফুলগুৰি হয়, ইয়াত আমাক পথুৰাঘাটৰ সুধিছে, গতিকে 1894 চন হ'ব শুদ্ধ উত্তৰ। দ্য আহোম কিংডম ৱাজ এষ্টাব্লিছ ইন দ্য ইয়েৰ? আহোম ৰাজ্য কেতিয়া প্ৰতিষ্ঠা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, 1228 খ্ৰীষ্টাব্দত, আৰু প্ৰথম ৰাজধানী স্থাপন কৰিছিল 1253 খ্ৰীষ্টাব্দত। এইটো মই আগৰ ভিডিঅ'ত ডিছকাছ কৰিয়ে গৈছোঁ। দ্য শিৱদৌল ৱাজ কনষ্ট্ৰাক্টেড ডিউৰিং দ্য ৰেইন অফ? কাৰ ৰাজত্বকালত শিৱদৌল নিৰ্মাণ কৰা হৈছিল? প্ৰমত্ত সিংহৰ দিনত, ৰুদ্ৰসিংহৰ দিনত, পুৰন্দৰ সিংহৰ দিনত নে শিৱসিংহৰ দিনত? ঠিক আছে, শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি, শিৱসিংহৰ দিনত। এইটো মনত ৰাখিবলৈ খুব সহজ হ'ব কাৰণ শিৱদৌলৰ কথা উঠিছে আৰু শিৱদৌল শিৱসিংহৰ দিনতে নিৰ্মাণ কৰা হৈছিল। আহোমৰ কীৰ্তিচিহ্নবোৰ বহুত ইম্পৰ্টেণ্ট হয় আসাম গভৰ্ণমেণ্টৰ এক্সামৰ ক্ষেত্ৰত। শদিয়াখোৱা গোহাঁই আছিল এজন, ঠিক আছে, শদিয়াখোৱা গোহাঁই কি আছিল, আহোমসকলৰ এটা কেনেকুৱা ধৰণৰ পদবী আছিল আমাক সুধিছে। জমিনদাৰ আছিল, ৰজা আছিল, সীমান্ত বিষয় আছিল নে নৌসেনাৰ অধিনায়ক আছিল? ঠিক আছে, আৰু শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি, নেভেল কমাণ্ডাৰ বা নৌসেনাৰ অধিনায়ক আছিল শদিয়াখোৱা গোহাঁই। ঠিক আছে, আপোনালোকে কিমান নম্বৰ পালে কমেণ্ট কৰি যাব। কাৰ ৰাজত্বকালত ৰংঘৰ নিৰ্মাণ কৰা হৈছিল? ৰংঘৰ ৱাজ কনষ্ট্ৰাক্টেড ডিউৰিং দ্য ৰেইন অফ হুইচ আহোম কিং? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, প্ৰমত্ত সিংহ। ঠিক আছে, এইটো ৰাজেশ্বৰ সিংহ আছিল, ৰাজেশ্বৰ সিংহ নহয়, এইটো হ'ব প্ৰমত্ত সিংহ। ঠিক আছে, এতিয়াও 14 নম্বৰ প্ৰশ্নলৈ। দ্য অথৰ অফ অসমীয়া সাহিত্য বুৰঞ্জী ইজ? অসমীয়া সাহিত্যৰ বুৰঞ্জীৰ লেখক কোন? ঠিক আছে, এইখন আমাৰ আসাম হিষ্ট্ৰীৰ ক্ষেত্ৰত খুব এখন ইম্পৰ্টেণ্ট গ্ৰন্থ হয়, তো ইয়াৰ লেখকৰ নাম আহি আমাক সুধিছে, ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, দেৱেন্দ্ৰনাথ বেজবৰুৱা। আপোনালোকে কমেণ্ট কৰি জনাব এই দেৱেন্দ্ৰনাথ বেজবৰুৱাৰ লগতে অসমৰ এজন বিখ্যাত সাহিত্যিকৰ
কিবা এটা সম্পৰ্ক আছে দেবেন্দ্ৰনাথ বেজবৰুৱাৰ লগত, আপোনালোকে কমেণ্ট কৰি জনাব যদি জানে। ঠিক আছে, মধ্যযুগীয় অসমীয়া গ্ৰন্থ হস্তিবিদ্যাৰ নামৰ চিত্ৰকল্প কোনে লিখিছিল? দ্য ইলাষ্ট্ৰেশ্যন ৱৰ্ক অৱ দ্য মেডিয়েভেল আছামিজ টেক্সট হস্তিবিদ্যাৰ নামৰ ৱাজ ৰিটেন বাই। আমাক হস্তিবিদ্যাৰ নামৰ ৰাইটাৰজনৰ কথা সোধা নাই, আমাক চিত্ৰশিল্পী কেইজনৰ নাম সুধিছে। ঠিক আছে, আৰ্টিষ্ট কেইজনৰ নাম আমাক সুধিছে। তো তেওঁলোক আছিল দিলবৰ আৰু দোচাই। ঠিক আছে, অপশ্যন চি হ'ব ইয়াৰ শুদ্ধ উত্তৰ, এল্টা থাকি গৈছে দিলবৰ এণ্ড দোচাই। আৰু লেখক আছিল সুকুমাৰ বৰগাই। ঠিক আছে, সুকুমাৰ বৰগাই আছিল ৰাইটাৰ। ঠিক আছে, এতিয়া আহোঁ 16 নম্বৰ প্ৰশ্নলৈ। গোহাঁই কমল আলী পথটো কোনে নিৰ্মাণ কৰিছিল? দ্য গোহাঁই কমল আলী ৰোড ৱাজ কনষ্ট্ৰাক্টেড ডিউৰিং দ্য ৰেইন অফ। কোচসকলৰ দিনত এই গোহাঁই কমল আলীটো নিৰ্মাণ কৰা হৈছিল, আপোনালোকে যদি জানে কমেণ্ট কৰক। ঠিক আছে, নৰনাৰায়ণে নিৰ্মাণ কৰিছিল এই গোহাঁই কমল আলীটো। ঠিক আছে, তেওঁ ৰাজত্বকালৰ দিনত নিৰ্মাণ কৰিছিল। স্বৰ্গনাৰায়ণ হিন্দু উপাধি গ্ৰহণ কৰা প্ৰথমজন আহোম ৰজা কোন আছিল? দ্য ফাৰ্ষ্ট আহোম মনাৰ্ক টু এজিউম দ্য হিন্দু টাইটেল স্বৰ্গনাৰায়ণ ৱাজ। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি চুহুংমুং। চুহুংমুঙে পোনপ্ৰথমবাৰৰ বাবে স্বৰ্গনাৰায়ণটো হিন্দু উপাধি গ্ৰহণ কৰিছিল। আৰু জয়ধৰ সিংহই পোনপ্ৰথমবাৰৰ বাবে তেওঁ ফাৰ্ষ্ট হিন্দু ধৰ্ম গ্ৰহণ কৰিছিল আহোমসকলৰ ক্ষেত্ৰত। যদি আমাক ইয়াত সুধিছে, ইয়াত আমাক কেৱল উপাধিটোৰ কথা সুধিছে, উপাধি হ'লে চুহুংমুং হ'ব। আৰু যদি আমাক হিন্দু ধৰ্মৰ কথা সোধে তেন্তে জয়ধৰ সিংহ হ'ব শুদ্ধ উত্তৰ। কামাখ্যা মন্দিৰ পুনৰ নিৰ্মাণ কৰা কোচ ৰজাজনৰ নাম কি? কামাখ্যা টেম্পল ৱাজ ৰিবিল বাই হুইচ ওৱান অফ দ্য ফলোয়িং কোচ কিং? এইটো আমি সকলোৱে জানোৱেই, অপশ্যন চি হ'ব ইয়াৰ শুদ্ধ উত্তৰ, নৰনাৰায়ণৰ দিনত কামাখ্যা মন্দিৰটো পুনৰবাৰ নিৰ্মাণ কৰা হৈছিল আৰু নৰকাসুৰে কামাখ্যা মন্দিৰটো নিৰ্মাণ কৰিছিল। ঠিক আছে, দ্য এৰিয়া অফ কাজিৰঙা নেশ্যনেল পাৰ্ক ইজ এপ্ৰক্সিমেটলি। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ আনুমানিক এলেকা কিমান? আপোনালোকে যেতিয়া এনেধৰণৰ এলেকাৰ কথা সোধে বা এৰিয়াৰ কথা সোধে তেতিয়াই শেষৰ এককটো চাব। কিছুমানত কেৱল এই স্কুৱেৰ কিলোমিটাৰ বুলি নিদি কেৱল কিলোমিটাৰ বুলি দিব পাৰে, তেতিয়া কিন্তু সেইটো ভুল হ'ব, কাৰণ এক্সামটোত আপোনালোকৰ মেথমেটিক্সো আহিব। গতিকে আপোনালোকে এককবোৰৰ ক্ষেত্ৰতো অলপ ধ্যান ৰাখিব লাগিব। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ 430 বৰ্গ কিলোমিটাৰ। ঠিক আছে, অকল যদি কিলোমিটাৰ দিয়ে তেন্তে সেইটো ভুল হ'ব, কিলোমিটাৰ স্কুৱেৰ থাকিব লাগিব। ঠিক আছে, বা বৰ্গ কিলোমিটাৰ থাকিব লাগিব অসমীয়াত। প্ৰথম পৰ্যায়ৰ মোৱামৰীয়া বিদ্ৰোহ কেতিয়া আৰম্ভ হৈছিল? দ্য ফাৰ্ষ্ট ফেজ অফ মোৱামৰীয়া ৰিবেলিয়ন ৱাজ ষ্টাৰ্টেড ইন। মই কালিৰ মক টেষ্টটোত আপোনালোকক কৈছিলোঁ যে মোৱামৰীয়া বিদ্ৰোহটো প্ৰথম আৰম্ভ হৈছিল আপোনাৰ লক্ষ্মী সিঙৰ দিনত আৰু শেষ হৈছিল কমলেশ্বৰ সিঙৰ দিনত। তো ইয়াত আমাক সুধিছে যে কোন চনত আৰম্ভ হৈছিল মোৱামৰীয়া বিদ্ৰোহটো। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি 1769 চনত প্ৰথমটো মোৱামৰীয়া বিদ্ৰোহ হৈছিল। মোৱামৰীয়া বিদ্ৰোহ টোটেল আহোম ৰাজত্বকালত তিনিবাৰ সংঘটিত হৈছিল। তো প্ৰথমতে হৈছিল 1769 চনত স্বৰ্গদেউ লক্ষ্মী সিঙৰ দিনত। ঠিক আছে, আজিলৈ ইমানেই। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেন্তে চেনেলটো আমাৰ ছাবস্ক্ৰাইব কৰি দিব। যদি আপোনালোকৰ কিবা সুধিবলগীয়া থাকে তেন্তে এই তলৰ নম্বৰটো মোক হোৱাটছআপ কৰিব পাৰে। ঠিক আছে, আমি পুনৰ লগ পাম। ধন্যবাদ।